এগৰাকী মহিলাৰ জীৱন সংগ্ৰামে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। শিৱসাগৰ জিলাৰ নামটিৰ এই মহিলাগৰাকীৰ নাম হৈছে মিনু শইকীয়া। নিজৰ পৰিয়ালটোক জীয়াই থাকিবৰ কাৰণে দুবেলা দুমুঠি যোগাৰ কৰিবলগীয়া হৈছে মিনু শইকীয়াই। আৰু মিনু শইকীয়াৰ পৰিয়াল পোহপাল কৰাৰ উৎপাদিত স্থল হৈছে তিনিজনীকৈ গাই গৰুৰ পৰা হোৱা গাখীৰ বিক্ৰী। পুৱাতেই নিজৰ চাইকেলখনত গাখীৰ বিক্ৰীৰ বাবে গাঁৱে গাঁৱে ঘূৰি ফুৰে মিনু শইকীয়াই। পৰিয়ালটোৰ ৰুগীয়া স্বামী আৰু একমাত্ৰ সন্তানক গাখীৰ বিক্ৰী কৰিয়েই এনেদৰে পোহপাল দি আহিছে এইগৰাকী মহিলাই। চৰকাৰৰ কিছু আৰ্থিক সাহায্যৰ বাবে সহায় বিচাৰিছে দুৰ্ভগীয়া মহিলাগৰাকীয়ে। চৰকাৰৰ পৰা সকাহ পালে হয়তো গাখীৰৰ ব্যৱসায় আৰু অধিক আগবঢ়াই নিব পাৰিব এগৰাকী কৰ্মবান মিনু শইকীয়াই। আজি মই 5 বছৰে দিনে এনেকৈ ঘৰে ঘৰে গাখীৰ দি মেলি ফুৰোঁ, খোজকাঢ়ি, কিন্তু চাইকেলেৰে নহয়। আৰু মই তেতিয়া চাইকেলো নাজানো। তাৰপিছত মোৰ নিজৰ মনলৈ এটা খুব চিন্তা আহিলে। আহিলত মই ভাবিলোঁ, এনেদৰে যদি মই সদায়ে খোজকাঢ়ি মেলি গাখীৰ দিবলৈ গ'লে মোৰ অলপ অসুবিধাও হয়। তাৰপিছতে মই এই চাইকেলখন শিকিবলৈ ল'লোঁ এই ফিল্ডতে। চাইকেলখন শিকি মেলি অলপ দিন ঠেলি ঠেলিয়ে নিলোঁ। নি মেলি তাৰপিছতে মানুহ নথকা ঠাইত বা গাড়ী নহা ঠাইত মই চাইকেলখন শিকিলোঁ। শিকি মেলি এতিয়া এই আজি 2 বছৰ হৈছে চাইকেল শিকি মই চাইকেলৰে গাখীৰ দিছোঁ। কোনো মোৰ ৰ'দ, বতাহ, বৰষুণ, গাজনি, ঢেলেকনি এই কোনো মই মানিবলৈ মোৰ সময় নহয়, কাৰণ মোৰ পৰিয়ালটোৰ কাৰণে। আৰু এই গাখীৰকো মানে মই সম্পূৰ্ণ পৰিয়ালটো চলাই মেলি গৰুকেইজনীৰ সৈতে খাই মেলি আছোঁ। এই চাইকেলখনত গাখীৰ বিক্ৰী কৰিয়েই বিগত দিন ধৰি পৰিয়াল চলাই আহিছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।